Hello students, আজি লৈ আহিছো অসম জাতীয় বিদ্যালয়ৰ ক্লাছ 8ৰ 4 নম্বৰ চেপ্টাৰ গ্ৰেণ্ডফাদাৰ্ছ উইচৰ কোৱেশ্চনছ আনসাৰ্ছ খিনি প্ৰথমতে আহিছো কম্প্ৰিহেনশন নম্বৰ 1 answer the following questions in complete sentences. A. What did grandfather do on his retirement? প্ৰশ্নটোৰ অৰ্থ হৈছে ককা দেউতাই ৰিটায়াৰমেন্টৰ পিছত কি কৰিছিলে উত্তৰটো Author's grandfather built a house in the outskirts of Dehradun and started to plant many trees in the compound. অৰ্থাৎ লিখকৰ ককা দেউতাই অৱসৰৰ পাছত দেহৰাদুন চহৰৰ নিলগত এটা ঘৰ সাজিছিলে আৰু তাতে বিভিন্ন ধৰণৰ গছ ৰোপণ কৰিছিলে When did the garden become a happy place for the author? Hey garden অৰ্থাৎ ককা দেউতাই সজোৱা সেই বাগিচাখন কেতিয়া লিখকৰ কাৰণে happy place হৈ উঠিছিলে এটা সুখৰ ঠাই হৈ উঠিছিলে উত্তৰটো হৈছে when the author used to sit beneath the trees he felt lonely but as soon as his grandfather joined him the garden became a happy place for the author ইয়াৰ অৰ্থটো হৈছে যেতিয়া লিখকে সেই ককা দেউতাই সজোৱা সেই বাগিচাখনৰ বিভিন্ন ধৰণৰ গছৰ তলত অকলখৰে বহিছিলে যেতিয়াই তেওঁৰ অকলখৰীয়া অনুভৱ হৈছিলে কিন্তু যেতিয়াই ককা দেউতাই আহি তেওঁৰ ওচৰত বহিছিলে লগে লগে সেই ঠাইখিনি সেই বাগিচাখন এটা সুখৰ ঠাই হৈ পৰিছিলে Number C What were the two reasons the author gave for the vine moving towards grandfather লতাখিনি ককা দেউতাৰ ফালে আগবাঢ়ি যোৱাৰ দুটা কাৰণ কি বুলি লিখকে ব্যাখ্যা কৰিছে উত্তৰটো The two reasons that the author gave for the vine moving towards grandfather were number 1 light and warmth which is a scientific explanation and number 2 vine's attraction towards grandfather as he loved plants and trees অৰ্থাৎ সেই দুটা কাৰণ হ'ল মানে লতাখিনিয়ে ককা দেউতাৰ ফালে আগবাঢ়ি যোৱা দুটা কাৰণ এটা হৈছে পোহৰ আৰু উত্তাপ যিটোৱে বৈজ্ঞানিক ব্যাখ্যা যে যিটো ফালে পোহৰ আছিল বা উত্তাপ আছিল সেই ফালেই ককা দেউতাহঁতেও বহি আছিল আৰু সেই ফালেই লতাটো আগবাঢ়ি গৈছিল এইটো আছিল বৈজ্ঞানিক ব্যাখ্যা আৰু দ্বিতীয়টো আছিল লতাখিনিয়ে যেন ককা দেউতাৰ ফালে আগবাঢ়ি গৈছিল ককা দেউতাৰ আকৰ্ষণত কাৰণ ককা দেউতাই গছ উদ্ভিদ লতা এডে বহুত ভাল পাইছিল আৰু সেই কাৰণেই যেন লতাখিনি ককা দেউতাৰ ফালে আগবাঢ়ি গৈছিল Number D What did the author say about people trees লিখকে people গছ বা আহত গছৰ বিষয়ে কি কৈছিল আনসাৰটো হ'ব The author said inverted comma ভিতৰত The people trees are great show offs even when there is no breeze their leaves will spin like tops determined to attract your attention and invite you into their shades ইয়াৰ অৰ্থটো হৈছে লেখকে কৈছিল যে আহত গছবোৰ এটা ডাঙৰ show off হয় হিহতে পতাহ নহলেও হিহতৰ পাতবোৰে আপোনাক আকৰ্ষণ কৰিব আৰু তাৰ ছালৈ আপোনাক নিমন্ত্ৰণ জনাব Question number E What did the author's grandmother like to do লিখকৰ আইতাই কি কৰি ভাল পাইছিল আনসাৰটো The author's grandmother liked to growing flowers ফুলনি বাগিচা কৰি ভাল পাইছিল Question number F Why did the author help his grandfather plant trees অথৰে অৰ্থাৎ লিখকে ককা দেউতাই গছ পুলি ৰোৱাত কিয় সহায় কৰিছিল আনসাৰটো হ'ব Because grandfather told him about the necessity of planting trees and also told that the world will become a desert without trees. অৰ্থাৎ কাৰণ উত্তৰটো হ'ব কাৰণ ককা দেউতাই লিখকক কৈছিল গছ কিমান প্ৰয়োজনীয় কিমান উপকাৰী আৰু এইটোও কৈছিল যে গছ নোহোৱা হলে এদিন গোটেই পৃথিৱীখনেই মৰুভূমি হৈ পৰিব আৰু সেইখিনি কথা শুনিয়েই অথৰে অৰ্থাৎ লিখকে গ্ৰেণ্ডফাদাৰক গছগছনি ৰোৱাত সহায় কৰিছিল Question number G What made grandfather plant saplings on the rocky island এনেকুৱা কি হৈছিল যাৰ কাৰণে ককা দেউতাই সেই শিলৰ সৰু
দ্বীপটোত গছ পুলি ৰুবলৈ ভাবিছিল আনসাৰটো হ'ব a small mango plant was growing alone in that rocky island so grandfather thought if one can sprang here then others can too this made grandfather plant saplings on that rocky island ককাদেউতাই কি দেখিছিলে সেই সৰু হিলৰ দ্বীপটোত এটা সৰু আমৰ পুলি বাঢ়ি উঠিছে তেতিয়া ককাদেউতাই ভাবিলে এনেকুৱা এখন জেগাত যদি সৰু এই আমৰ পুলিডাল বাঢ়িব পাৰিছে তেন্তে নিশ্চয় আন গছগছনিও ইয়াত বাঢ়িব পাৰিব আৰু এই চিন্তাটোৱেই ককাদেউতাক তাত গছৰ পুলি ৰোৱাত বাধ্য কৰিছিল বা হেতু ভাবিবলৈ বাধ্য কৰিছিল Why did the author leave Dehradun? লিখকে কিয় দেহৰাদুন এৰিছিল আনসাৰটো As the Second World War began, the author was sent to a boarding school, so he had to leave Dehradun. অৰ্থাৎ তেতিয়া দ্বিতীয় বিশ্বযুদ্ধ আৰম্ভ হৈছিল আৰু লিখকক এটা boarding স্কুললৈ পঠিয়াই দিয়া হৈছিল আৰু সেই কাৰণেই তেওঁ দেহৰাদুন এৰিবলগীয়া হৈছিল Question number 2 give brief answers to the following questions Question number 8 হৈছে Why do we need trees List 3 reasons that grandfather gives প্ৰশ্নটোৰ অৰ্থ হৈছে আমাক কিয় গছৰ প্ৰয়োজন বা আমাক কিয় গছ লাগে ককাদেউতাই দিয়া তিনিটা কাৰণ দৰ্শোৱা আনসাৰটো হ'ব We all know how much the trees are important for this whole world including animals and mankind Trees are the great supplier of oxygen that we breathe in If we don't plant a few trees ourselves a time will come when the world will become one great desert According to grandfather, we should plant trees for the forest and for the animals and birds who live here and need more food and shelter. Number 2, to keep the desert away to attract rain for fruits and flowers, leaf and seed, we should plant more trees. And number 3, and for timber too, we should plant trees. অৰ্থটো হৈছে এই উত্তৰটোৰ অৰ্থটো মই সহজকৈ কৈ দিছোঁ আমি সকলোৱে জানো গছ আমাৰ কাৰণে কিমান প্ৰয়োজনীয় এই গোটেই পৃথিৱীখনৰ কাৰণে ইয়াত থকা জীৱ-জন্তু আৰু মানুহ জাতিটোৰ কাৰণে গছ বহুতেই প্ৰয়োজনীয় আমি জানো যে গছে আমাক অক্সিজেন দিয়ে যিটো আমি উশাহত লওঁ আৰু আমি যদি প্ৰত্যেককে অলপকৈ গছ ৰোপণ নকৰো এনেকুৱা এটা দিন আহিব যেতিয়া গোটেই পৃথিৱীখনে এটা মৰুভূমিলৈ পৰিণত হ'ব ককাদেউতাৰ মতে আমি কিয় গছ ৰোপণ কৰিব লাগে তাৰে তিনিটা কাৰণ আমি জংঘল বনাবৰ কাৰণে তাত থকা জীৱ-জন্তু চৰাই-চিৰিকটি যাক খাদ্য আৰু আশ্ৰয় লাগে সিহঁতৰ কাৰণে গছ ৰোপণ কৰিব লাগে দ্বিতীয়তে মৰুভূমিৰ পৰা আঁতৰি থাকিবলৈ বৰষুণ আকৰ্ষণ কৰিবলৈ অৰ্থাৎ বৰষুণ পাবলৈ ফুল ফল পাত বীজ আদিৰ কাৰণেও আমি গছ ৰোপণ কৰিব লাগে আৰু কাঠৰ কাৰণেও 3 নম্বৰটো কাঠৰ কাৰণেও আমি গছ ৰোপণ কৰিব লাগে 2 নম্বৰৰ বি প্ৰশ্নটো হৈছে describe what the author saw when he went back to the island যেতিয়া সেই সৰু দ্বীপটোলৈ লিখক আকৌ উভতি আহিছিল তেতিয়া কি দেখিছিল বৰ্ণনা কৰা আনসাৰটো Several years later, when the author returned to Dehradun and walked out of town towards the riverbed, he looked across the dry water course and his eyes were immediately caught by the breathtaking red blooms of the coral blossom. The island was looking like a small green paradise in contrast with the dry riverbed. He went up to the trees and the trees seemed to know the author. They whispered among themselves and beckoned him nearer. Looking around, he noticed that other smaller trees, plants and grasses had sprung up there under their protection. উত্তৰটো মই অসমীয়াত এবাৰ কৈ দিছোঁ কেইবাও বছৰ পিছত যেতিয়া লিখকে দেহৰাদুনলৈ আহিছিলে আৰু টাউন পাৰ হৈ সেই সৰু শুকান নদীৰ পাৰত থকা দ্বীপটোলৈ গৈছিলে তেতিয়া তেওঁ দেখিছিলে শুকান পানীৰ মানে পাৰ কৰি তেওঁ চকুজুৰিয়ে কেৱল ধুনীয়া ধুনীয়া ৰঙা প্ৰবাল গছৰ ৰঙা ফুলবোৰ ফুলি থকা দেখিছিলে এনেকুৱা লাগিছিলে এই শুকান নদীটোৰ তুলনাত সেই দ্বীপটো সৰু দ্বীপটো যেন এটা সেউজীয়া স্বৰ্গহে তেওঁ গছবোৰৰ ওচৰলৈ গৈছিলে আৰু এনেকুৱা লাগিছিল যেন গছবোৰেও তেওঁক জানে
আৰু গছবোৰে ইটোৱে সিটোৱে যেন ফুসফুসাই কথা পাতিছিলে আৰু তেওঁক স্বাগতম জনাইছিলে চাৰিওফালে ঘূৰি লিখকে এইটো দেখা পাইছিলে যে সেই ডাঙৰ ডাঙৰ গছবোৰৰ তলত আৰু বহুত সৰু সৰু গছ লতা উদ্ভিদ আদিয়ে বাঢ়ি উঠিছে এতিয়া আহিছো 3 নম্বৰ প্ৰশ্নটোলৈ write whether the following statements are true or false Number A grandfather loved only flowering trees ককা দেউতাই অকল ফুল গছবোৰহে ভাল পাইছিলে false B the author feels that mango trees are great show offs লিখকে ভাবিছিল আম গছবোৰ এটা ডাঙৰ show off false C grandmother loved growing flowers আইতাই ফুলনি গছ ৰুই ভাল পাইছিলে true D question number D2 grandfather never helped grandmother out with gardening ককা দেউতাই কেতিয়াও আইতাক ফুলনি ৰুৱাত সহায় কৰা নাছিলে false E during the second world war the author spent his holidays with his father true grandfather's wish didn't come true ককা দেউতাৰ সপোন কেতিয়াও বাস্তৱ হোৱা নাছিলে বা পূৰ হোৱা নাছিলে আশাটো এটো false এইখিনি আছিল আজিৰ ভিডিঅ'টোত আশা কৰো তোমালোক সকলোৱে উপকৃত হ'বা আৰু পুনৰ লগ পাম অন্য এটা ভিডিঅ' লৈ যদিহে এই পাঠটিৰ শেষত থকা গ্ৰামাৰৰ ওপৰত তোমালোকে ডিসকাশন বিচৰা বা গ্ৰামাৰখিনি বিষয়ে জানিব বিচাৰা তেন্তে তোমালোকে কমেন্ট বক্সত জনাবা মই দিবলৈ চেষ্টা কৰিম আজিলৈ আহো লগ পাম অন্য